So today we'll discuss a topic that is called nuclear binding energy, and this topic is very important, and lots of questions actually come from this part. Actually, lots of numericals. So first of all, what is the nuclear binding energy? So inside a nucleus, we know that there are two particles. One is protons and one is neutron, and they are hold together. Okay, they are binding together. So সিহঁত দুটা কি হয় তোমাৰ এটা নিউক্লিয়াছৰ ভিতৰত এটা প্ৰটন আৰু এটা নিউট্ৰন থাকে তো সিহঁত দুটাৰ মাজত কি বহুত ষ্ট্ৰং বন্ডিং থাকে এই বন্ডিংটো কি ফৰ্চৰ কাৰণে থাকে দ্যাট ইজ কল্ড ষ্ট্ৰং নিউক্লিয়াৰ ফৰ্চ ওকে সো ডিউ টু দ্য ষ্ট্ৰং নিউক্লিয়াৰ ফৰ্চৰ কাৰণে সিহঁতৰ মাজত বন্ডিং থাকে নাও ইফ ইউ ৱান্ট টু ব্ৰেক যেতিয়া সপ'জ এনেকৈ প্ৰটন এটা থাকে আৰু নিউট্ৰন এটা লগ লাগি থাকে ন আৰু এনেকৈ বহুত কিতাপ বেলেগ বেলেগ কি থাকিব পাৰে প্ৰটন থাকিব পাৰে এইটা যদি ব্ৰেক কৰিব বিচৰা তুমি ইনফাইনাইট ডিষ্টেঞ্চলৈ যাতে সিহঁতৰ কোনো ইণ্টাৰেক্টিং নহয় বা ইণ্টাৰেকশ্যন নহয় ইনফাইনাইট ডিষ্টেঞ্চলৈকে যদি সিহঁতক ছেপাৰেট কৰি দিব বিচাৰা তো তাৰ বাবে যিটো তোমাক এনাৰ্জি লাগিব অ'কে দ্য এনাৰ্জি হুইচ ইজ ৰিকুৱাৰ্ড টু ব্ৰেক দ্য নিউক্লিয়নছ টু ইনফাইনাইট ডিষ্টেঞ্চ ডেট ইজ কল্ড দ্য বাইণ্ডিং এনাৰ্জি অ'কে তাক কোৱা হয় কি বাইণ্ডিং এনাৰ্জি তো তাৰমানে বাইণ্ডিং এনাৰ্জিটো কি বেচিকেলি যিটো এনাৰ্জিৰে সিহঁতে কি হৈ থাকে এনেকৈ বান্ধ খাই থাকে এনেকৈ হোল্ড হৈ থাকে হোল্ড টুগেডাৰ হৈ থাকে ন চ' এইটো এটা প্ৰটন এইটো নিউট্ৰন অৰ নিউট্ৰন দুইটা লগ লাগি থাকে চ' এই দুটাক যদি মই ছেপাৰেট কৰিব বিচাৰোঁ তাৰ কাৰণে যিখিনি এনাৰ্জি লাগিব সেইখিনি কি বুলি কোৱা হয় বাইণ্ডিং এনাৰ্জি তাৰমানে যিখিনি এনাৰ্জিৰে সিহঁতে বান্ধ খাই থাকে সেইখিনি এনাৰ্জি দিব লাগিব হয় নহয় চ' দেট ইজ কল্ড দ্য বাইণ্ডিং এনাৰ্জি and this is the definition so binding energy of a nucleus is the energy with which nucleons are bound in the nucleus and it is measured by the work required to be done to separate the nucleons on an infinite distance apart from the nucleus yeah so nucleus opor ekdom infinite distance separate koribole jitu work koribo lagibo ba jitu energy lagibo hetu ki koa hoy binding energy boli koa hoy okay etia sobotse important kotha to hoise ki binding energy to jitu নিউক্লিয়নছ বিলাক বান্ধ খাই থাকে সেইটো হ'ল বাইণ্ডিং এনাৰ্জি তো তাক যিখিনি ছেপাৰেট কৰিবলৈ যিখিনি এনাৰ্জি লাগে সেইটোকে বাইণ্ডিং এনাৰ্জি বুলি কোৱা হয় বেচিকেলি চ' এতিয়া এটা বহুত ইম্পৰ্টেণ্ট নোট এইটো মনত ৰাখিব লাগিব যে ৰেছ মাছ অফ নিউক্লিয়াছ ইজ অলৱেজ স্লাইটলি লেছ দেন দ্য ছাম অফ দ্য ৰেছ মাছেছ অফ দ্য নিউট্ৰনছ এণ্ড প্ৰটনছ ইয়া এতিয়া তুমি এই লাইনটোৰ মিনিংটো কি ছাপ'জ এটা নিউক্লিয়াছ আছে নিউক্লিয়াছৰ ভিতৰত কি থাকিব ছাপ'জ পাঁচটা কি আছে প্ৰটন আছে আৰু ছয়টা কি আছে ছাপ'জ নিউট্ৰন আছে অ'কে তো পাঁচটা প্ৰটন আৰু ছয়টা নিউট্ৰন আছে অ'কে তো এতিয়া মই কি কৰিব পাৰোঁ পাঁচটা প্ৰটনৰ মাছটো কেলকুলেট কৰিব পাৰোঁ এণ্ড ছয়টা নিউট্ৰনৰ মাছটো মই কি কৰিব পাৰোঁ কেলকুলেট কৰিব পাৰোঁ অ'কে চ' আই কেন কেলকুলেট দ্য টোটেল মাছ অফ দ্য প্ৰটনছ এণ্ড টোটেল মাছ অফ দ্য নিউট্ৰনছ এণ্ড দেন ইফ আই চাম যদি দুইটাক আমি কি কৰি দিওঁ এড কৰি দিওঁ তেতিয়া আমি কাৰ মাছ পাব লাগিছিলে নিউক্লিয়াছৰ মাছটো পাই যাব লাগিছিলে কাৰণ নিউক্লিয়াছৰ ভিতৰত কি থাকে প্ৰটন আৰু নিউট্ৰন আছে তো এই লাইনটো হৈছেনে ক্লিয়াৰ ডেট মিনছ ছাপ'জ এটা নিউক্লিয়াছৰ ভিতৰত কি আছে পাঁচটা প্ৰটন আছে আৰু ছয়টা নিউট্ৰন আছে তো আমি জানো হোৱাট ইজ দ্য মাছ অফ এ প্ৰটন পাঁচটাৰ কাৰণে কিমান হ'ব ইনটু 5 নিউট্ৰনৰ মাছটো আমি জানো হয় নহয় চ' ইনটু 6 হৈ যাব দেন ইফ ইউ চাম দিছ টু থিংছ দেন ইট উইল গিভ ইউ দ্য টোটেল মাছ অফ দ্য নিউক্লিয়াছ হয় নহয় সেইটো দিব লাগিছিলে বাট যেতিয়া মই নিউক্লিয়াছটো মাছটো কেলকুলেট কৰিম তেতিয়া কি হ'ব তাৰ মাছটো সদায় যিমানটা ভিতৰত প্ৰটন আছে আৰু নিউট্ৰন আছে সেই দুটা যেতিয়া চাম কৰিছোঁ তাৰ মাছতকৈ কি সদায় ইয়াৰ মাছটো যেতিয়া নিউক্লিয়াছৰ মাছটো কম থাকে তাৰমানে যিটো ডাইৰেক্ট যদি নিউক্লিয়াছটো তুমি মেজাৰ কৰা ইফ ইউ মেজাৰ দ্য মাছ অফ এ নিউক্লিয়াছ ডাইৰেক্টলি দেট ইজ কল্ড ৰেছ মাছ অফ নিউক্লিয়াছ দেট ইজ অলৱেজ স্লাইটলি লেছ দেন দ্য চাম অফ দ্য ৰেছ মাছেছ অফ দ্য ফ্ৰী নিউট্ৰনছ এণ্ড প্ৰটনছ ঠিক আছে তো প্ৰটন আৰু নিউট্ৰনৰ যিটো মাছ আছে তাত কি থাকিব কম থাকিব তো ডেট মিনছ তাৰমানে এনেকুৱা টাইপ হৈছে কি তোমাৰ এটা বাকচৰ ভিতৰত ঠিক আছে বাকচটো মানে এইটো চাপ'জ বাকচটো একো ৱেট নাই এনেই কৈছোঁ মই তো ইয়াৰ ভিতৰত কি আছিলে নিয়মমতে ছয়টা প্ৰটন মানে ছয়টা বল তো বলকেইটাৰ যদি মই মাছটো কেলকুলেট কৰোঁ তো মই কি হ'ব লাগিছিলে এই যিটো বাকচৰ ভিতৰত যিকেইটা বল আছিলে তাৰ মাছটো পাই যাব লাগিছিলে বাট যেতিয়া মই বাকচটোৰ লগত মেজাৰ কৰিম তেতিয়া মই তাৰ মাছটো নাপাম মানে ঠিক আছে ছাপ'জ দ্য মাছ অফ দ্য দিছ বক্স ইজ 0 অৰ নেগলিজিবল তো সেনেকুৱা টাইপৰ মানে নিউক্লিয়াছটো তোমাৰ টোটেল যিটো মাছটো মই কেলকুলেট কৰিম নিউক্লিয়াছৰ তেতিয়া তাৰ মাছটো সদায় এই নিউক্লিয়াছৰ ভিতৰত যিটো প্ৰটন আৰু নিউট্ৰন ছাপ'জ 6টা প্ৰটন
7টা নিউট্ৰন এই ইয়াৰ মাছটোৰ লগত যদি ক্যালকুলেট কৰিম সাম কৰিম তেতিয়া ইয়াৰ মাছটো হলে কম থাকে দ্যাট মিন্স কি হৈছে এই যে মাছখিনি যে কমিলে তাৰ মানে ক'ত গ'ল কবাতটো গুচি গৈছে that mass actually used somewhere okay তো ক'ত ইউজ হৈছে সেই মাছখিনি তো সেই মাছ যে কমি গৈছিলে you have to use the Einstein mass energy relation সেই যিখিনি মাছ কমি গৈছিলে সেই মাছখিনি ক'ত ইউজ হৈছে to hold the neutrons and protons এই proton আৰু neutron যে লগ লাগি থাকে যে inside the nucleus so তাত ইউজ হৈছে হেতু কি বুলি কোৱা হয় সেই এনাৰ্জিটো কি বুলি কোৱা হ'ব বাইন্ডিং এনাৰ্জি ওকে so hey mass kini kole convert hol energy le convert hol to mass to energy le convert hobole Einstein or ki relation asile E equal to mc square okay so actually E equal to mc square means what mass and energy are equivalent to each other okay so mass converted to energy how can you write this you have to just multiply by c square okay c is the velocity of light so এই মাছখিনি যে কমিলে নিউক্লিয়াছটোৰ ভিতৰত কাৰণ তুমি যেটা প্ৰটন আৰু নিউট্ৰনৰ মাছটো ক্যালকুলেট কৰিছা আৰু নিউক্লিয়াছটো সমান হ'ব লাগিছিল বাট নাপালা so that mass actually used as a binding energy to hold the neutrons and protons ঠিক আছে তো এতিয়া হেতুকে কৈছে the difference between the sum of the masses of neutrons and protons forming a nucleus এটাৰ ভিতৰত যিমান নিউট্ৰন আৰু প্ৰটন থাকিব ইন্ডিভিজুৱেলি যদি তাৰ মাছটো ক্যালকুলেট কৰা সাম কৰি দিয়া আৰু নিউক্লিয়াছৰ যদি মাছটো ক্যালকুলেট কৰা তেতিয়া সমান নোপোৱা তাৰ মানে কি হয় এটা ডিফাৰেন্স পাবা and that difference is called mass defect okay the difference between the sum of the masses of neutrons and protons forming a nucleus and mass of the nucleus is called mass defect okay so hey mass defect to যেখিনি mass মানে ইউজ হৈছে সেইখিনি কোৱা হয় mass defect now let's see how to calculate the binding energy of a nucleus so কেনে কৰিব পাৰি একদম সিম্পল তো প্ৰথমতে এটা নিউক্লিয়াছ লৈছো মই নিউক্লিয়াছ দেখা পাইছা তো এটো কি হয় এটা মাস নাম্বার তো মাস নাম্বার মানে কি নাম্বার অফ protons plus neutrons হয় না নাম্বার অফ protons per neutron and z is the atomic number so এটো কি নাম্বার অফ protons তো z is the number of protons ইমানটা protons আছে এটো যদি মাস নাম্বার হয় then what is the number of neutrons neutron কিমান থাকিব a minus z থাকিব ঠিক আছে তো this is the number of protons and this is the number of neutrons হৈছে এতিয়া ইমানটা proton আছে এটা নিউক্লিয়াছত এই নিউক্লিয়াছটো সাপোজ আৰু কিমানটা নিউট্ৰন আছে ইমানটা নিউট্ৰন আছে now if mp is the mass of a proton এটা protonৰ মাছ যদি mp হয় আৰু এটা নিউট্ৰনৰ মাছ যদি mn হয় ঠিক আছে আৰু যেটো নিউক্লিয়াছটো তুমি যেটা ক্যালকুলেট কৰিছিল নিউক্লিয়াছটো ডাইৰেক্ট যদি ক্যালকুলেট কৰা দেন হোৱাট ইজ the mass of the nucleus mn সাপোজ এটো mn mass of the nucleus এতিয়া এইটো হৈছে ইন্ডিভিজুৱেল proton এটাৰ মাছ ইন্ডিভিজুৱেল নিউট্ৰন এটাৰ মাছ আৰু যে নিউক্লিয়াছটো তুমি লৈছা তাৰ মাছ কিমান mn আৰু এতিয়া কি এই নিউক্লিয়াছটোৰ ভিতৰত কিমানটা proton আছে this number of protons are present z and this number of neutrons are present then what is the total mass of the proton এটা protonৰ মাছ কিমান mp then কিমানটা proton আছে z into mp হ'ব this is the total mass of the proton okay what is the mass of total mass of the neutrons কিমানটা নিউট্ৰন আছে a minus z হয় না নাই for one neutron what is the mass mn then what is the total mass of the neutrons mn a minus z into mn এইটো হল না নাই ঠিক আছে তাৰ মানে z মানে suppose 5টা proton আছিলে what is the total mass 5 into mp যদি 6টা যদি নিউট্ৰন আছিলে total mass কিমান 6 into mn or 6 into a minus z মানে total number of neutrons হয় না নহয় sorry 6 into mn তো এইটো মানে কথাটো হৈছে কি a minus z is the total number of neutrons and this is the total number of protons then you can calculate the total number of mass so এইটো total mass of the protons this is the total mass of the neutrons এইটো হৈ গল আৰু নিউক্লিয়াছটো যেটো আছিল তাৰ মাছটো কি সমান হ'ব লাগিছিল কিন্তু সমান নহয় সদায় কম হয় তো তাক আমি কি কৈছো মাইনাস কৰি দিছো মাইনাস কৰোতে যিখিনি বাকি থাকিলে কবাৰটো ইউজ হ'ব that is called mass defect this is called mass defect okay তো বছৰ ক্লিয়াৰ হৈছে এটো নিউক্লিয়াছৰ ভিতৰত কেইটা proton আছে z টা আছে আৰু নিউট্ৰন কেইটা আছে a minus z আছে protonৰ মাছ কিমান mp এটাৰ তো z টা protonৰ মাছ কিমান হ'ব z into mp
The mass of a neutron is Mn. Then what is the total mass of the neutrons? That is A minus Z into Mn, because this is the total number of neutrons. And if you calculate the mass of the nucleus, there is always less than this total mass of the protons plus total mass of the neutrons. That is common. So that is called mass defect. This is the mass defect. So this is the expression of the mass defect. It's very important. Now what is the binding energy? So according to Einstein mass energy equivalence, mass can be transferred to energy. So this is the mass defect. Etu mass defect. So a mass to kote convert hobo, binding energy to convert hobo. Now what is the Einstein mass energy equivalence? This is E equal to mc square. So ekhini mass energy to convert hobole ki multiply kobo lagbo c square. So yat tomar konkhini mass, eikhini mass defect del m. So binding energy kiman hobo? Del m into c square. Hone nai ei bostu pa aise. So yat tomar mass to kiman? Del m, karon this is the mass defect. So del m value kiman ekhini. So just put this. So this is the expression of the binding energy of a nucleus. So nucleus er binding energy kiman gom pala eitu. So basically hol jeto neutron aru proton log lagi thake jekhini energy lagi hekhini binding energy. To bhangibolo hekhini energy lagibo. So that is called binding energy. Khali concept etu je direct jodi moi nucleus to calculate koru tar mass to hoday tar bhitor thoka jeto proton and neutrons, total number of neutrons, tar massot ke ki hobo hoday kom hobo, and that defect is called mass defect, and that mass actually used to hold the nucleons. So that is used as a binding energy. Okay, so this is the expression. So expression is very important. Now eta bostu sabole ki average binding energy per nucleon. Okay, etia eta nucleus bhitor kimanta nucleons thakibo pare, kimanta protons ba neutrons thakibo pare, tar average energy ta mane ki mass number ti ki divide kori dile hol. Eta jodi 5 ta proton thake 6 ta neutron thake, then number of neutrons kimanta 11 ta. Total binding energy যদি 70 MeV হয়, then binding energy per nucleon কিমান হ'ব? Divide by 11. তো এইটো ইম্পৰ্টেণ্ট বস্তু. সো এখানে কৈছে কি it is given by total binding energy divided by the mass number of the nucleus. Okay, so mass number divide কৰিলে আমি কি? If you divide the total binding energy by the mass number, that will give you the binding energy per nucleon. And binding energy per nucleon is very important. So it will decide the stability of the nucleus. So nucleus বিলাক যিমান stable হ'ব হিমান হিয়তে কি নকৰে, radioactive নহয়, যিমান unstable হ'ব হিয়তে কি কৰে, decay কৰিব, ঠিক আছে. So look at this figure. So এটো হাইড্ৰোজেন, ঠিক আছে. So লিথিয়াম, সোডিয়াম, অক্সিজেন. So ইয়াৰ পৰা দেখিছা তুমি এই বস্তুটো বাঢ়িছে কমিছে, মাস নাম্বাৰটো বাঢ়ি গৈ বাইন্ডিং এনাৰ্জিটো বাঢ়িছে কমিছে, এনেকৈ গৈছে দেখিছা. এইটো ম্যাক্সিমাম হৈছে বাইন্ডিং এনাৰ্জি কাৰ? আইৰণৰ. Iron 56 binding energy per nucleon maximum, then again decrease হৈ গৈছে, decrease হৈ uranium. তাৰ মানে কি যিমান সৰু হ'ব মাস নাম্বাৰ হিমান তাৰ বাইন্ডিং এনাৰ্জি কম, আৰু যিমান ডাঙৰ হ'ব হিমান তাৰ বাইন্ডিং এনাৰ্জি per nucleon, কিন্তু not only binding energy per nucleon. So this is the average binding energy per nucleon. So that means the total binding energy divided by the mass number of the nucleus. Okay, so যেটা numerical কৰিম বস্তুটো ক্লিয়াৰ হ'ব. So এইবিলাক যিমান মাস নাম্বাৰ বাঢ়ি গৈছে হিমান তাৰ বাইন্ডিং এনাৰ্জি পাৰ নিউক্লিয়ন কমি গৈছে, তাৰ মানে এইবিলাক কি বেছি আনষ্টেবল. তো ইহঁতে কি কৰিব? ডিকে কৰিব. তো আমি ডিসকাস কৰিম যে ৰেডিও এক্টিভ জিৰো ডিকে, ঠিক আছে. আৰু এইবোৰ যিবোৰ তাৰ বেছি হেৰি কি বেছি ষ্টেবল হয়, যাৰ বাইন্ডিং এনাৰ্জি পাৰ নিউক্লিয়ন বেছি হেৰি ষ্টেবল হৈ থাকে. ওকে, সো দিস ইজ ভেৰি ইম্পৰ্টেণ্ট, দিস চাৰ্ট ইজ ভেৰি ইম্পৰ্টেণ্ট. কেতিয়াবা আহে এইটো চাবা, এইটো বাইন্ডিং এনাৰ্জি দিছে এক্স ওয়াই এক্সিছত পাৰ নিউক্লিয়ন ইন টাৰ্মছ অফ MeV, million electron volt, and this is the mass number. Mass number বাঢ়ি গৈ আছে এইফালে, এইবিলাক ই হয় নামৰ কিমান 238, তো এখানে এইটো গ্ৰাফত পৰিছে, ঠিক আছে. তো ইয়াৰ বাইন্ডিং এনাৰ্জি পাৰ নিউক্লিয়ন আৰু বেছি আইৰন. নাও লেটস মুভ টু নিউমেৰিকেল. সো নিউমেৰিকেল কি আছে ইয়াত তোমাৰ given the mass of iron nucleus as 55.85 U. তো আইৰন নিউক্লিয়াছৰ তোমাৰ যেটো mass দিয়া আছে in terms of atomic unit কিমান দিয়া আছে 55.8 atomic mass unit, and mass number is given 56. So this is the mass number কিন্তু, আৰু এইটো হৈছে কি atomic mass U. তো ইয়াৰ মাছটো কিমান ইমান and mass number কিমান 56. একদম ওচৰা-ওচৰি হয় সদায় সদায় মনত ৰাখিবা যে mass number যিমান হ'ব তাৰ যিটো টোটেল নিউক্লিয়াছটোৰ মাছটো কিমান হ'ব, প্ৰায় ওচৰা-ওচৰি হ'ব. Now find the nuclear density. You have to find out the nuclear density.
So now what is the mass of this iron nucleus? 55.85 U. Okay, so 1 U মানে কিমান আছিলে মনত পৰিছে নে 1 U মানে কিমান আছিলে 1.67 into 10 to minus 27 নেকি 1 U মানে এটো কৰিছিল আমি চাই লবা then what is the 55.85 U if you convert this will give you this okay তো খেৰু দিব তোমাক then this is the total mass in terms of kg now what is the nuclear density mass by volume so first put the mass of the iron this is the iron and what is the volume to kiman 4/3 pi r cube etu na pi r cube hoise so edu kenege likhisile 4/3 pi r naught cube into a etu mod ase why because r equal to kiman asile r naught 1/3 ঠিক আছে so এই r or value to আমি ইয়াত বহাই দিছো ভলিউমৰ টাইমত তো এটো কিমান হ'ব r naught cube a to the power 1/3 cube কৰিলে কিমান হ'ব a আহিব অকল হয় না নাই so we have to put these values here so সেই কাৰণে এই ভ্যালুটো ইয়াত বহাই দিছে দেখা পাইছা এইটো 4/3 pi r so this is the value of r naught value itu asile 1.2 into 10 to minus 15 so এইটো a to যে থাকি গল a কিমান 56 এই 56 বহাই দিব লাগিব so after solving this you will get this the nuclear density এইটো okay so it's got the volume expression বহাই দিছে volume মানে কিমান আছিল 4/3 pi r cube and again we know that r equal to কিমান r naught a 1/3 তো এটা r cube মানে কিমান হ'ব r cube বহাই দিব লাগিব না তো r naught cube into a very simple তো ইয়াত r naught er value বহাই দিয়া a value বহাই দিয়া and then you will get the nuclear density just you have to use the formula okay তো very simple problem তো try কৰিবা and I am explaining in a very simple way বহুত বেছি সিম্পল কে কৈছো কাৰণ নহলে এইবিলাক স্টেপ বহুত স্কিপ কৰি দিয়া কাৰণ এইবোৰটো তোমালোকে জানিব লাগে নিয়মমতে সো ইমান ডিটেইলছত না যায় but I am trying to go to the depth and to make a video actually I have to spend at least 2 hours or 1.5 hours কাৰণ ইয়াত বহুত এডিটিং থাকে কিবা কিবি থাকে so I kindly request all of you to see the video and try to learn all these things কাৰণ এইখিনি মই এনেই কৰি থকা নাই মানে তোমালোকৰ যেটো এক্সামৰ কাৰণে কৰি আছো সো ভিডিওবোৰ ভালকে চাবা যিবোৰ অ্যাসাইনমেন্ট থাকে এইবোৰ সাবমিট কৰিবা because of your future কাৰণ মোৰ একো না যায় but I am trying to give you some concept about the physics okay so now let's move to another problem that is yes this is the problem so it gives a find the energy equivalent of one atomic mass unit first in joule and then in MeV oh acha one atomic mass unit ok tomar MeV le convert koribo dise aru joule le convert koribo dise already ami eneko eta korisu jen lagise and using this express the mass defect of imana eto ki hor nucleus oxygen what is the mass number 16 atomic number kiman 8 ঠিক আছে তো প্ৰথমতে 1 U মানে কিমান oh sorry 1 U মানে এটো আছিল 1.6605 10 to minus 27 okay so how do you convert it to the energy কেনে কনভার্ট কৰিম আমি equal to mc square হয় নাই তো m মানে কিমান 1.660.5 into 10 to minus 27 এটো same and c মানে কিমান হ'ব ইয়াত c মানে 3.10 to 8 লিখিব লাগিছিল কিন্তু ইহতে কি লিখিছে 2.99 আমি 3 পইণ্টে লিখিম 8 c স্কয়ার মানে এটো তো এটো যদি সলভ কৰো যেটো সলভ কৰাৰ পিছত ফাইনাল যেটো পাম হেতু কি হত পাম আমি জুলত পাম না এটো জুলত পাইছো ঠিক আছে so this is the joule so energy can be converted to joule very easily using this formula now how can you convert joule to MeV তো প্ৰথমতে EV লৈ কনভাৰ্ট কৰা EV লৈ কনভাৰ্ট কৰিবলৈ কি আছিল 1.6 into 10 to the minus 19 divide কৰিব লাগিব so when you divide this by 1.6 into 10 to the minus 19 that will give you the EV so in this way you can calculate the convert joule to EV okay joule to EV কেনে কনভাৰ্ট কৰিবা এটো ডিভাইড কৰিব লাগিব তো এইবোৰ কৰিছো আগতে then MeV কাৰণে কি কৰিব লাগিব 1 MeV মানে কিমান 10 to the power 6 EV না এটো so এটো যদি EV হয় তাক 10 to the power 6 দি কি কৰিব লাগিব
ডিভাইড কৰি দিলে হ'ল তো ডিভাইড কৰিলে এইটো কিমান পাম এইটো MeV চ' ইন দিছ ৱে ইউ কেন কনভাৰ্ট 1U টু জোল এণ্ড MeV এইটো দেখিছানে ন হোৱাট ইজ দ্য মাছ ডিফেক্ট উলিয়াব দিছে তো মাছ ডিফেক্টটো কেনেকুৱা হ'ব del m মানে মাছ ডিফেক্ট অ'কে চ' এইটো কেনেকৈ উলিয়াই তোমাৰ ইয়াত এই বস্তুটো এইটো নেক্সট ক্লাছত মই এক্সপ্লেইন কৰিম যে মাছ ডিফেক্টৰ প্ৰব্লেমটো কেনেকৈ ওলায় কাৰণ মাছ ডিফেক্টৰ প্ৰব্লেমটো বহুত ইম্পৰ্টেণ্ট তো ইয়াত আচলতে কেনেকৈ কৰিছে মাছ ডিফেক্টটো এটা প্ৰটন এণ্ড এটা অক্সিজেনত ছাপ'জ তোমাৰ কিমান আছে 16 8